নমস্কার আবেলের সংবাদের সহিতে স্টুডিওত মই পাপৰিয়াৰ প্ৰথমটো খবৰ প্ৰথমতে এটা ব্ৰেকিং নিউজ মহানগৰী ভাড়া ঘৰত উদ্ধাৰ হৈছে এগৰাকী যুৱতীৰ মৃতদেহ ৰহস্যজনক অৱস্থাত যুৱতী গৰাকীৰ মৃতদেহ উদ্ধাৰ হৈছে হেঙেৰাবাৰীৰ অমৃত উদ্যানৰ সন্মুখত এই ঘটনা সংঘটিত হৈছে মৃত যুৱতী গৰাকীৰ ঘৰ ধেমাজিত বুলি জানিব পৰা গৈছে ঘটনাত এগৰাকী মহিলাক আটক কৰা হৈছে ঘটনাস্থলীত উপস্থিত ফৰেনসিক আৰু আৰক্ষী দল এগৰাকী যুৱতীৰ মৃতদেহ উদ্ধাৰ হৈছে এটা ভাড়া ঘৰত উদ্ধাৰ হৈছে ৰহস্যজনক অৱস্থাত উদ্ধাৰ হৈছে যুৱতী গৰাকীৰ মৃতদেহ হেঙেৰাবাৰীৰ অমৃত উদ্যানৰ সন্মুখত এই ঘটনাটো সংঘটিত হৈছে যুৱতী গৰাকীৰ ঘৰ ধেমাজিত ঘটনাত ইতিমধ্যে এগৰাকী মহিলাক আটক কৰা হৈছে ঘটনাস্থলীত উপস্থিত হৈছে ফৰেনসিক আৰু আৰক্ষী দল ইতিমধ্যে সোধা পোছা অব্যাহত ৰখা হৈছে মহানগৰীৰ ভাড়া ঘৰত এই ঘটনা সংঘটিত হৈছে এটা ভাড়া ঘৰত এগৰাকী যুৱতীৰ মৃতদেহ উদ্ধাৰ হোৱাৰ ঘটনাই যথেষ্ট চাঞ্চল্যৰ সৃষ্টি কৰিছে এতিয়া জানিবলগীয়া বহু কথা আছে যে যুৱতীগৰাকী কোন তেওঁ ধেমাজিত ঘৰ বুলি জানিব পৰা গৈছে অৰ্থাৎ তেওঁ এটা ভাড়া ঘৰত আছিল ইয়াত তেওঁ কি কৰি আছিল পঢ়া শুনা কৰি আছিল নে তেওঁ কাম কৰিছিল বা যিগৰাকী মহিলাক আটক কৰা হৈছে তেওঁ কিয় আটক কৰা হৈছে কি যোগসূত্ৰ থাকিব পাৰে বা মৃত অৱস্থাত উদ্ধাৰ হৈছে যেতিয়া ইয়াৰ হত্যাকাণ্ড নে আত্মহত্যা এই সকলোবোৰ কথা জানিবলৈ বাকী আছে ইতিমধ্যে ফৰেনসিকৰ দল উপস্থিত হৈছে এই মুহূৰ্তত সংযুক্ত হৈছো বিৰিঞ্চি ডেকাৰ সৈতে আমাৰ সাংবাদিক বিৰিঞ্চি আপোনাৰ ওচৰলৈ আহিছো গোটেই ঘটনাটো সবিশেষ জনাওক বিৰিঞ্চি কাৰণ এগৰাকী যুৱতীৰ মৃতদেহ উদ্ধাৰ হৈছে ঘটনাই নিশ্চিতভাৱে চাঞ্চল্য সৃষ্টি কৰিছে গোটেইখিনি কথা জানিম আপোনাৰ পৰা নিশ্চয়কৈ পাপৰি যে দেখা গৈছে যে আজি আছিলে পুৱাৰ ভাগত এইটো ঘটনা সংঘটিত হৈছিল হেঙেৰাবাৰীৰ যি হাউচ নম্বৰ যি তিনি সেই তিনিৰ এটা ভাড়াঘৰত ধেমাজিৰ এগৰাকী যুৱতী তেওঁৰ চিপ লৈ থকা অৱস্থাত ৰহস্যজনকভাৱে আচলতে তেওঁৰ মৃতদেহ উদ্ধাৰ কৰা হৈছিল আৰু একেটা কোঠাতে এগৰাকী মহিলা তেওঁৰ নাম জুনু বৰা আৰু সেইগৰাকী মহিলাক তেওঁ কাম কৰা হিচাপে ৰাখিছিল আৰু এইগৰাকী যুৱতী আচলতে মহানগৰী এ বি চিৰ এখন বিউটি পাৰ্লাৰত কৰ্মৰত আছিল আৰু সেইগৰাকী যুৱতী আচলতে এডাল যি প্লাষ্টিকৰ আচলতে ৰছী বুলি ক'ব লাগিব সেই ৰছীত তেওঁ চিপ লোৱা অৱস্থাত উদ্ধাৰ হৈছিল কিন্তু সেই মহিলাগৰাকী আচলতে সেই ৰছীডাল কাটি দিয়াৰ পিছত সেই যুৱতীগৰাকী সেই স্থানত আচলতে বাগৰি পৰিছিল আৰু তাৰ পাছত যেতিয়া ঘৰৰ গৰাকীক তেওঁ জনাইছিল তেতিয়া আৰক্ষীক খবৰ দিয়া হৈছিল আৰু ইতিমধ্যে দিছপুৰ আৰক্ষী আৰু ফৰেনসিকৰ দল ইতিমধ্যে ইয়াত উপস্থিত হৈ সমগ্ৰ ঘটনা পুংখানুপুংখভাৱে তেওঁলোকে তদন্ত কৰি আছে ইয়াৰ আঁৰত আচলতে কি আছে এয়া প্ৰেমজনিত ঘটনা নে আন কিবা যিহেতু তেওঁৰ ঘৰ ধেমাজিত আৰু ধেমাজিৰ পৰা এই মুহূৰ্তত তেখেতৰ পিতৃ মাতৃকে আদি কৰি সকলোখিনি পৰিয়ালৰ লোক আহি আছে আৰু এই মুহূৰ্তত তেখেতৰ এগৰাকী মাহীৰ ছোৱালী এই স্থানত আচলতে আহি উপস্থিত হৈছে আমি তেওঁৰ পৰা কিছু এই বিষয়ে জানিব পাৰিম মই আপোনাৰ ওচৰলৈ আহিছোঁ তেখেতৰ ঘৰ কোন জেগাত ধেমাজি বালিগাঁও বুলি কয় আপুনি যেতিয়া ইয়াত খবৰটো পাই আহিছিল কি দেখিছিল ইয়াতেতো আমি ডেড বডিটো চাবলৈ দিয়া নাছিলে তেতিয়ালৈকে পুলিচ আহি গৈছে আৰু মানুহগৰাকীৰ লগতে হটপোষ্ট কৰি আছে আৰু ডেড বডিটো চাব পোৱা নাই আমি মানুহগৰাকীয়ে সেই ৰছীডাল খুলি দিছিলে মানুহগৰাকীয়ে কৈছে যে মই ৰছীডাল খুলি দিলোঁ যে ডিঙিত মানে তেখেতে বোলে উশাহ লৈছে নেকি জীয়াই আছে নেকি চাবলৈ কাৰণে খুলি দিছোঁ বুলি কৈছে মানে কিবা সন্দেহ ধৰি লওক তাই তেওঁৰ লগত আগতীয়াকৈ আগদিনাখন কথা পাতিছিল নেকি কিবা আগতে নেইল এক্সটেনশ্যন কিবা কিবিও কৰে কোনোবা এখন ষ্টুডিঅ'ত মানে নেইল এক্সটেনশ্যন কৰে আৰু আপোনাৰ সম্বন্ধত কি হয় তাই মোৰ সম্বন্ধীয় মাহী এগৰাকীৰ ছোৱালী হয় ভণ্টিয়ে হয় আৰু আপোনাৰ লগত এইকেইটা দিনত এনেই ফোনত বা এনেকুৱা ধৰণৰ কিবা যোগাযোগ আছিলে নাই লাষ্ট তাই মানে নাইনটিন নৱেম্বৰত তাইক মই মেছেজ কৰিছিলোঁ যে মোৰ লগৰ এজনীয়ে তাইৰ ওচৰত নেইল এক্সটেনশ্যন কৰিব আহিছিলে মই কৈছিলোঁ খুব ভাল পাইছে তোমাক আৰু দুগৰাকী মানে কৰিম কৈছে তাই ক'লে মই 23 ৰুমত আহি যাম কালি ঘৰত গৈ আছোঁ ৰুমত 23 আহি যাম তাৰপাছত কৰি ল'বা বুলি কৈছিলে সিমানেই আৰু তেনেকৈ কথা পতা হোৱা নাই প্ৰাথমিকভাৱে আপোনালোকে যিখিনি দেখিছে যে মহিলাগৰাকীয়ে ৰছীডাল খুলি দিলে বা এই ধৰণৰ যি এটা ৰহস্যজনক ঘটনা যিহেতু কি ভাবে আপোনালোকে এই মুহূৰ্তত ৰহস্য থাকিব লাগিব কাৰণ আমিতো ইমান ভালকৈ নাজানো ভিতৰৰ কথা কিন্তু তাই মানে মেণ্টেলি বহুত ষ্ট্ৰং ছোৱালী তাই এইটো কাম কেতিয়াও কৰিব নোৱাৰে বুলিয়ে ভাবোঁ আমি বা প্ৰেমজনিতৰ কিবা ঘটনাও কিবা থাকিব পাৰে নেকি নাই প্ৰেমজনিত ঘটনা থাকিলেও তাই সেইটো কাম কৰিব নোৱাৰে তাই নিজে কেতিয়াও এইটো কাম কৰিব নোৱাৰে তাই মেণ্টেলি বহুত ষ্ট্ৰং ছোৱালী হয় তেখেতে তেওঁলোকৰ মাক দেউতাক আহি আছে হয় আপুনি
তেখেতক যেতিয়া সুধিলে গুটে কথাখিনি আসলে ঘরের যে স্বত্বাধিকারী তেওঁলোকেও হয়তো কিছু কথা জানিব পারিব জেনে ধরি লোক তেও 23 তারিখলৈকে তেও নাই অর্থাৎ তেও 23 তারিখে আহিছে বলি কৈছে ভনীকে অর্থাৎ এই বাইকে আর আজি হল আপনার 26 তারিখ এই তিনটা দিনত এনেকুৱা কি ঘটিলে তেও যদি সচাকে নাছিলে তিনটা দিনত কি ঘটিব পারে বা যিগৰাকী মহিলা খুদা পোচা করে আছে তেওঁর কি উদ্দেশ্য থাকিব পারে গতি তেনেকুৱা ধরনের কথা থাকিব আপনি কোয়ার দরে হয়তো তেনেকুৱা ব্যক্তিগত কিছু কারণ থাকিব পারে যার কারণে তেও হয়তো আত্মহত্যার পথ বাছি ললে বা আগদিনাখন কোনোবা আহিছিল নেকি এই কথাখিনি আসলে কে ঘরখনের মালিকেহে কব পারিব নেকি বাৰু বীৰেনসি নিশ্চয়কৈ বাপৰি অতি এটা আসলে গুরুত্বপূর্ণ কথা কিন্তু এই মুহূর্তে যেহেতু আরক্ষীয় তদন্ত প্রক্রিয়া অব্যাহত রাখিছে ঘরের গৰাকী হোক বা তেখেতর সেই যুক্ত রুমত তেখেতে আসলে ভাড়াতীয়া হিসাবে আছিল তার আশেপাশে যিকিটা রুমত অন্যান্য যিখিনি লোক আসলে ভাড়াতীয়া হিসাবে আছিল তেখেতসকলৰ লগত এই সমগ্র বিষয়টুক লৈ ইতিমধ্যে আরক্ষী উচ্চপদস্থ বিষয়া আহি উপস্থিত হয়ে সোধপোছ করে আছে আর যিগৰাকী মহিলা আসলে সেই রশিডাল লগত যেহেতু কাম করা মহিলা হিসাবে আহি আছিল আর আসলে কি কারণত সেই রশিডাল খুলি দিলে সেও রহস্য বিষয় যার বাবে আসলে প্রাথমিক অনুসন্ধানত আরক্ষী সেই মহিলাগুলিক সোধপোছর আসলে দিসপুর থানা ইতিমধ্যে লয়ে গেছে আর পরবর্তী সময় যেটা ঘরের গড়ে এই সমগ্র বিষয়টুক যেটা তেখেতসকলে মন্তব্য করব আসলে গম পো যাব আরক্ষী বা ফরেন্সিকর দল উপস্থিত আছে নেকি নিশ্চয় পাপড়ি এই মুহূর্তলৈকে আসলে ফরেন্সিকর দল ওলাই অহা নাই দিসপুর আরক্ষী ফরেন্সিকর দল দিসপুর যে এডিসিপি মৈত্রী ডেকা ইতিমধ্যে তাত উপস্থিত হয়ে ঘটনার আসলে পুঙ্খানুপুঙ্খভাবে তাত নিরীক্ষণ করে আসলে যে কি আসলে তাত আরক্ষী তদন্তত কোনো ধরনের আসলে ত্রুটি রাখব খুঁজে নাই তেখেতসকলে যাতে যুবতীগুলি এই মৃত্যু কেনে ধরনের হল কি আসলে সেয়া রহস্যজনকভাবে যেহেতু সংঘটিত হয়েছে যে আসলে সেয়া কোনোবাই পরিকল্পিতভাবে হত্যা করেছে এনে আসলে আত্মহত্যা করেছে এই সমগ্র বিষয়টুক ওচৰ চুবুৰীয়া বা কোনোবা লোক তেওঁক আগতে দেখা তেনেকুৱা কিবা কিবা তেওঁলোকে যদি তেওঁক যিহেতু ভাৰতীয় হিচাপে আছিলে আৰু যুৱতীগৰাকীয়ে কাম কৰে গতিকে ওচৰ চুবুৰীয়া বৰ বিশেষ এটা যে তেওঁক দেখা পাইছে বা কথা পাতিছে তাত সন্দেহ আছে কিন্তু তথাপিতো কিছু লোক তাত উপস্থিত আছে তেওঁলোকে কিবা তেনেকুৱা ধৰণৰ জানিব পাৰে নেকি কিবা এটা সন্দেহ নিশ্চয় পাবি যে এই মুহূর্তে আমি যে বহুকেইগৰাকী ব্যক্তির তাত আসলে কথা পাতিছিল কিন্তু সকলে আসলে মন্তব্য দিয়ার বিরত আছে কিয়নো যেহেতু ইয়াত এটা আরক্ষীর যেহেতু অনুসন্ধানের কথা আছে আরক্ষী তদন্তর কথা আছে গতি এনে ক্ষেত্রে তেখেতসকলে যদি কোনো এক মন্তব্য করে দিয়ে সেয়া নিশ্চয় আরক্ষীয়ে তেখেতসকলক সোধপোছ করব এনে হয়তো কিছু ধারণা লো আসলে বহুত লোকে আসলে ক্যামেরার আগতে হোক বা আমার আগত কোনো ধরনের এই মুহূর্তে মন্তব্য করা নাই কিছু সময়ের পশত আমি ঘরের গৰাকীৰ লগত কথা পাতিব পাৰিম তেতিয়া আসলে সকলোখিনি কথা পোহৰলৈ আহিব যে তেওঁ যোৱাকালি কিমান সময়ত ঘৰ লৈ আহিছিল বা অন্যান্য সেইকেইটা দিনত আসলে তেওঁ কাৰোবাৰ লগত কিবা কাজিয়াত লিপ্ত হৈছিল নেকি বা তেওঁ এই বিষয়ে আসলে কিবা জ্ঞাত হয় নে নহয় সেই সকলোখিনি কথা যেতিয়া গম পোৱা যাব আৰু কিছু সময়ৰ পিছত আমি আসলে সেই সমগ্র বিষয়টোক লৈ যুৱতীগৰাকীৰ মৃত্যুক লৈ আমি অধিক আসলে সংগ্রহ কৰিব পাৰিব বীৰেনসি ধন্যবাদ জনাইছো আপুনি তাতিয়া যিহেতু আছে গতিকে আৰু কিছু সময় পিছত হয়তো ঘৰৰ মালিকৰ সৈতে আপুনি কথা পাতিব পাৰিব যে যুৱতীগৰাকী তাত থাকে তেওঁৰ কোনোবা বন্ধু বান্ধৱী বা সেই নিশাটোত কোনোবা আহিছিল নেকি এনেকুৱা কি হৈছিলে বা তেওঁৰ ফোনটো নিশ্চয় আৰক্ষীৰ হাতত আহিছে গতিকে সেই ফোনটোতো বহুখিনি তথ্য পোৱা যাব যে এয়া আত্মহত্যা নে আন কিবা আৰু যিগৰাকী মহিলা হয়তো হ'ব পাৰে যে তেওঁ ঘৰলৈ কাম কৰিব আহিছিলে আৰু আহোঁতে তেওঁক এই অৱস্থাত দেখি তেওঁক হয়তো বচাবলৈ চেষ্টা কৰিব পাৰে এনেকুৱাও হ'ব পাৰে কিন্তু গোটেই কথাখিনি পোহৰলৈ আহিবলৈ অলপ সময় লাগিব বীৰেনসি এই মুহূৰ্তত আপুনি পাতিব পৰা বা এই খবৰৰ ভিত্তিত কিবা তেনেকুৱা ধৰণৰ আৰু খবৰ উলিয়াব পৰা কিবা তেনেকুৱা ধৰণৰ খবৰ আছে নেকি ধৰি লওক আৰু কোনোবা লোক আছে নেকি ওচৰে পাজৰে যাৰ পৰা আপুনি কিবা এটা তেনেকুৱা ধৰণৰ সন্দেহজনক কথা উলিয়াব পাৰে তাৰ উপৰিও যিহেতু এই যিগৰাকী মাহীয়েকৰ জীয়েক বুলি কোৱা হৈছে তেওঁ কৈছে যে কোনো ধৰণৰ তেওঁ যথেষ্ট ষ্ট্ৰং আছিলে এই যুৱতীগৰাকী আৰু তেওঁ নিজে কাম কৰিছিলে নিজে তেনেধৰণে আছিলে গতিকে তেওঁ এনেকুৱা ধৰণৰ এটা কাম কৰিব পাৰে বুলি তেওঁলোকৰ সন্দেহ নহয় কিন্তু সন্দেহটো তেতিয়াহ'লে গৈ সেই কাম কৰা মহিলাগৰাকীৰ ওপৰতহে হৈছেগৈ নেকি কিন্তু কাম কৰা মহিলাগৰাকীৰ কি উদ্দেশ্য থাকিব পাৰে তেনেকুৱা ধৰণৰ কিছু প্ৰশ্ন আহিব পাৰে নিশ্চয়কৈ পাপৰি এটা অতি গুৰুত্বপূৰ্ণ কথা আপুনি কৈছে আচলতে সেই মানুহগৰাকীয়ে প্ৰতিদিনে ইয়াত আচলতে কাম কৰাকৈ আচলতে নাহে তেখেতৰ লগতে কাম কৰাকৈ আছিল বুলি আচলতে একাংশ ইয়াত কৈছে যে সেই মহিলাগৰাকীক তেওঁ ৰাখিছিল ইয়াত কাম কৰাকৈ আচলতে সেই আজিৰ দিনটোত তেওঁ কালি তেওঁ আহি ইয়াত নিশা ইয়াত আছিল নে নাই বা আজি তেওঁ কিমান সময়ত আচলতে পুৱাৰ ভাগত ইয়াত আহিছিল সেই কথাটো এই মুহূৰ্তলৈকে কিন্তু পোহৰলৈ অহা নাই কিন্তু ইয়াৰ যিসকল লোক আছে সেই লোকসকলে খালি এটাই কথা এই মুহূৰ্তত স্পষ্ট কৰিছে যে মহিলাগৰাকী আহি তেখেতে যেতিয়া সেই ৰচিডালত বিচনা
নৰ ওপৰত উলমি থকা অৱস্থাত দেখিছিল তেওঁ আসলে যথেষ্ট হিতাহী জ্ঞান হেৰুৱাই তেওঁ সেই ৰছীডালৰ ওপৰত আসলে খুলি দিছিল আৰু সেই সময়তে আসলে তেওঁ কৈছিল যে সেই যুৱতীগৰাকী কিছু উশাহ লৈ আছিল বুলি তেখেতসকলে ৱেইটৰ সেই মহিলাগৰাকীয়ে কৈছে কাষৰীয়া যিসকল লোক আছে কিন্তু পৰৱৰ্তী সময়ত দেখা পোৱা গ'ল যে সেই যুৱতীগৰাকী মৃত বুলি যিহেতু গম পোৱা গ'ল আৰু তেতিয়া আসলে আৰক্ষীক যেতিয়া খবৰ দিয়া হৈছে সেইখিনি সময়ত আহি দেখা পোৱা গৈছিল যে যুৱতীগৰাকী পকাত আসলে পৰি আছিল উবুৰি খাই আসলে পৰি আছিল চুলিৰে তেওঁ মুখমণ্ডল ঢাকি ঢাক খাই আছিল আৰু তেতিয়া সেই সমগ্ৰ বিষয়টোত যথেষ্ট ৰহস্য যেতিয়া সৃষ্টি হ'ল আৰক্ষীয়ে সেই মহিলাগৰাকীয়ে আসলে লৈ গৈছে যে ইয়াৰ অন্তৰালত কিবা থাকিব পাৰে নেকি সেই সকলোখিনি কথা সোধপোছৰ বাবে অৰ্থাৎ সেই মহিলাগৰাকীয়ে জানিব যদি আপুনি কোৱাৰ দৰে যে মহিলাগৰাকী তেওঁৰ সৈতে আছিলে তেওঁৰ সৈতে থাকে তেওঁৰ সৈতে তেওঁৰ ৰুমতে থাকে বুলি যিহেতু আপুনি কৈছে গতিকে এতিয়া গোটেই কথাখিনি জানিব পৰা ব্যক্তি যদি আছে সেই মহিলাগৰাকীয়ে আছে কাৰণ তেওঁৱে জানিব যে কি কাৰণত এই আত্মহত্যাৰ পথ বাছি ল'লে নে এয়া হত্যাকাণ্ড হ'ব পাৰে নেকি বা সেই নিশা কোনোবা আহিছিল নেকি তেতিয়াহ'লে গোটেইখিনি তথ্য সেই মহিলাগৰাকীৰ ওচৰতে থাকিব বিৰিঞ্চি নিশ্চয়কৈ সেই মহিলাগৰাকীয়ে আচলতে সেই সমগ্ৰ বিষয়টোক লৈ তেওঁ গম পাব আৰু এটা কথা ইয়াত মই যোগ দিব খুজিম যিহেতু যুৱতীগৰাকীৰ পিতৃ মাতৃ এই মুহূৰ্তত ধেমাজিৰ পৰা গুৱাহাটী অভিমুখে যিহেতু আহি আছে গতিকে তেখেতৰ মাতৃয়ে এটা ফেচবুকত আচলতে ষ্টেটাছ দিছিল দিওঁতে আচলতে তেখেতৰ পৰিয়ালৰ লোকসকলে আত্মীয় কুটুমে আচলতে গম পাইছিল যে তই আমাক কিয় এৰি থৈ গ'লি বুলি আচলতে এটা ষ্টেটাছ দিছিল আৰু সেই তেতিয়া সেই পিতৃ মাতৃ যিসকল আছে তেওঁলোক যেতিয়া আহি গুৱাহাটী আহি উপস্থিত হ'ব তেখেতসকলেও আচলতে কিছু ক'ব পাৰিব যে আচলতে কাৰ ওপৰত তেখেতসকলৰ সন্দেহ হয় এই ঘপং ঘটনাত আছে আত্মহত্যাৰ ঘটনা হয়নে নহয় কোনো লোকে তেওঁলোকৰ জীয়ৰীক আচলতে পৰিকল্পনাৰে হত্যা কৰিছিল এই সকলোখিনি কথা তেওঁলোকৰ পিতৃ মাতৃ যেতিয়া গুৱাহাটীত আহি উপস্থিত হ'ব তেতিয়া ইয়াৰ সকলোখিনি পৰিষ্কাৰ হ'ব কিন্তু এতিয়ালৈকে ঘৰৰ মালিকৰ সৈতে কথা পাতিব পৰা কোনো উপায় নাই ন বিৰিঞ্চি নাই এই মুহূৰ্তত যিহেতু তেখেতসকলক সোধপোছ কৰি আছিলে আৰক্ষীৰ যিহেতু উচ্চপদস্থ বিষয়া উপস্থিত তেখেতসকল সোধপোছ কৰি আছে যে কেতিয়াৰ পৰা তেওঁ ইয়াত ভাড়া লৈ আছিল কিমান সময়ত তেওঁ কামৰ পৰা কামলৈ ওলাই যায় কেতিয়া আহে কোন কোন আছিল সেই সমগ্ৰ বিষয়টোক লৈ আৰক্ষীয়ে যিহেতু সোধপোছ কৰি আছে মানে এতিয়া ধৰি লওক সেই ঘৰটোত কেইবাটাও ভাড়া ঘৰ আছে নিশ্চয় বিৰিঞ্চি তাত আৰু কেইবাটাও ঘৰ আছে গতিকে তেওঁলোকে কিবা সন্দেহজনক স্থিতিত কেতিয়াবা যুৱতীগৰাকীক দেখিছিল নেকি যুৱতীগৰাকীক নহয় প্ৰকৃততে তেওঁৰ ঘৰলৈ অহা যোৱা কৰা কোনো লোক বা সন্দেহ কৰিব পৰা স্থল যে ধৰি লওক কিবা এটা ঘটনা ঘটিলে ওচৰ চুবুৰীয়া সাধাৰণতে কয় যে আমি আগৰে পৰা ভাবিছিলোঁ বা দেখিছিলোঁ বা জানিছিলোঁ এনেকুৱা ধৰণৰ মন্তব্য দিব পৰা কোনোবা লোক আছে নেকি বা তেওঁলোকে কিবা সন্দেহ বা তেনেকুৱা ধৰণৰ কোনো লোক আহিছিল নেকি তেওঁৰ তালৈ এই মুহূৰ্তলৈকে আমাৰ হাতত পোৱা তথ্যমতে যে সেই যুৱতীগৰাকীয়ে যিহেতু পুৱাৰ ভাগত আচলতে তেওঁ কামলৈ ওলাই যায় আৰু সন্ধিয়াৰ ভাগত তেওঁ ঘৰলৈ আহে কোনো বন্ধু বান্ধৱী তেখেতসকলৰ ৰুমত আচলতে বান্ধৱী দুই এক আহে বুলি আমি আচলতে খবৰ পাইছোঁ কিন্তু তেনেধৰণৰ কোনো সন্দেহ কৰিবলগীয়া ব্যক্তি বা কোনো লোক আচলতে ইয়াত আহেনে নাহে সেই বিষয়ে কিন্তু কোনো এই মুহূৰ্তলৈকে কোৱা নাই যিহেতু ইয়াত যি কেইগৰাকী যুৱতী অন্যকেইটা কোঠাত আছে ভাড়া থাকে তেখেতসকলেও যিহেতু নিজৰ নিজৰ কৰ্মক্ষেত্ৰত থাকে গতিকে সকলো তেওঁ ৰাতিপুৱাৰ ভাগত ওলাই যায় সন্ধিয়াৰ ভাগত আহে অলপ আপোনাৰ এইখিনিতে আপোনাক অকণমান মই ৰখাম এটা ভাইচ আহি চাম এইখিনিতে আগবঢ়াই লওঁ ধেমাজি বালিগাঁও বুলি কয় আপুনি যেতিয়া ৰাতিপুৱা যেতিয়া ইয়াৰ খবৰটো পাই আহিছিল কি দেখিছিল ইয়াতেতো আমি ডেড বডিটো চাবলৈ দিয়া নাছিলে তেতিয়ালৈকে পুলিচ আহি গৈছে আৰু মানুহগৰাকীৰ লগতে সোধপোছ কৰি আছে আৰু ডেড বডিটো চাব পোৱা নাই আমি মানুহগৰাকীয়ে সেই ৰছীডাল খুলি দিছিলে মানুহগৰাকীয়ে কৈছে যে মই ৰছীডাল খুলি দিলোঁ যে ডিঙিত মানে তেখেতে বোলে উশাহ লৈছে নেকি জীয়াই আছে নেকি চাবলৈ কাৰণে খুলি দিছোঁ বুলি কৈছে তেখেতে ইয়াত আছিলে কি কামত জড়িত হৈছিল তাই বিউটিচিয়ান হয় মেকআপ আৰ্টিষ্ট হয় নেইল এক্সটেনশ্যন কিবাকিবিও কৰে কোনোবা এখন ষ্টুডিঅ'ত মানে নেইল এক্সটেনশ্যন কৰে আৰু ভণ্টিয়ে হয় আৰু আপোনাৰ লগত এইকেইটা দিনত এনেই ফোনত বা এনেকুৱা ধৰণৰ কিবা যোগাযোগ আছিলে নাই লাষ্ট তাই মানে নাইনটিন নৱেম্বৰত তাইক মই মেছেজ কৰিছিলোঁ যে মোৰ লগৰ এজনীয়ে তাইৰ ওচৰত নেইল এক্সটেনশ্যন কৰিব আহিছিলে মই কৈছিলোঁ খুব ভাল পাইছে তোমাক আৰু দুগৰাকী মানে কৰিম কৈছে তাই ক'লে মই 23 ৰুমত আহি যাম কালি ঘৰত গৈ আছোঁ ৰুমত 23 আহি যাম তাৰপাছত কৰি ল'বা বুলি কৈছিলে সিমানেই আৰু তেনেকৈ কথা পতা হোৱা নাই প্ৰাথমিকভাৱে আপোনালোকে যিখিনি দেখিছে যে মহিলাগৰাকীয়ে ৰছীডাল খুলি দিলে বা এই ধৰণৰ যি এটা ৰহস্যজনক ঘটনা যিহেতু কি ভাবে আপোনালোকে এই মুহূৰ্তত ৰহস্য থাকিব লাগিব কাৰণ আমিতো ইমান ভালকৈ নাজানো ভিতৰৰ কথা কিন্তু তাই মানে মেণ্টেলি বহুত ষ্ট্ৰং ছোৱালী হয় তাই এইটো কাম কেতিয়াও কৰিব নোৱাৰে বুলিয়ে ভাবোঁ আমি
বা প্ৰেমজনিত কিবা ঘটনাও কিবা থাকিব পাৰে নেকি? নাই, প্ৰেমজনিত ঘটনা থাকিলেও তাই সেইটো কাম কৰিব নোৱাৰে, তাই নিজে কেতিয়াও সেইটো কাম কৰিব নোৱাৰে, তাই মেণ্টেলি বহুত ষ্ট্ৰং ছোৱালী হয়। হেঙৰাবাৰীত এই যুৱতীগৰাকীৰ মৃতদেহ উদ্ধাৰ হোৱাত লৈ এতিয়া যথেষ্ট ৰহস্যৰ মাজত বিষয়টো সোমাই পৰিছে। আৰু এওঁ এগৰাকী বিউটিচিয়ান আছিল, তেওঁ এখন পাৰ্লাৰত কাম কৰিছিল, নেইল এক্সটেনশ্যন কৰিছিল, তেওঁ এগৰাকী মেকআপ আৰ্টিষ্ট আছিল আৰু ঘৰ ধেমাজিত। আৰু যদি আমি চাওঁ, আমি যদি আজি কিছুদিনৰ পূৰ্বৰ এটা হত্যাকাণ্ডৰ ঘটনা যদি আমি আনো, অঞ্জু দৰ্জী, তেওঁ ঠিক একেধৰণৰ কামৰ বাবে গুৱাহাটীত আছিল। আৰু সেই সময়ছোৱাটো আচলতে গোটেই কথাখিনি এতিয়া আৰক্ষী তাত উপস্থিত হৈছে, আমি লাইভ ভিজুৱেলছ পাইছোঁ আৰু আমাৰ সাংবাদিক বেৰিঞ্চি আমাৰ সৈতে আছে এই মুহূৰ্তত। তাত আমি কৈছোঁৱেই যে ফৰেনচিকৰ দল আছে, আৰক্ষীৰ দলো আছে, গতিকে পুনৰ তাত আৰক্ষীৰ লোক আহি উপস্থিত হৈছে। সেই গোটেই ঘটনাটো পুনৰ এবাৰ চাব, তেওঁলোকে চালি জাৰি চাব। বেৰিঞ্চি আছে, গতিকে বেৰিঞ্চি আমাক আটাইখিনি কথা জনাব পাৰিব। বেৰিঞ্চি, আপোনাৰ ওচৰলৈ আহিছোঁ। বেৰিঞ্চি, নিশ্চয়কৈ পাপৰি, যে যিহেতু এই ধৰণৰ যি ৰহস্যজনক ঘটনা সংঘটিত হ'ল, এই মুহূৰ্তত আহি উপস্থিত হৈছে পূব আৰক্ষী জিলাৰ যিগৰাকী ডিচিপি, ডিচিপিগৰাকী ইয়াত উপস্থিত হৈ আছিলে। তেওঁ নিজেই সেই সমগ্ৰ বিষয়টো তেওঁ এতিয়া চাব, নিৰীক্ষণ কৰিব যে কেনেধৰণৰ আচলতে ঘটনা সংঘটিত হৈছিল, কিয়নো সমগ্ৰ বিষয়টো যে এগৰাকী যুৱতীয়ে যেতিয়া আত্মহত্যা কৰে, সেই যুৱতীগৰাকীক যেতিয়া আৰক্ষী বা আৰক্ষীৰ উপস্থিতিত যেতিয়া তেখেতৰ সেই ৰছীডালেই হওক বা এনেকুৱা সকলোখিনি বস্তু চোৱা হয়, কিন্তু ইয়াত দেখা গৈছে যে যিডাল আচলতে ৰছীয়ে সেই যুৱতীগৰাকীয়ে আত্মহত্যা কৰিছে বুলি যিহেতু যিগৰাকী মহিলা, সেই মহিলাগৰাকীয়ে আৰক্ষীক স্বীকাৰোক্তি দিছে, তেওঁ আৰক্ষীয়ে আহি সেই ৰছীডালত ছোৱালীগৰাকী যুৱতীগৰাকীক ওলমি থকা অৱস্থাত যিটো দেখা নাই, তেওঁ প্ৰাথমিক অৱস্থাতে মানুহ মহিলাগৰাকীৰ ওপৰত সন্দেহ ঘনীভূত হৈছে আৰু সেই সন্দেহৰ ভিত্তিতে মহিলাগৰাকীক প্ৰথম ইয়াতে আচলতে বহু পষ্টমৰ্টেমৰ কাৰণে মৃতদেহ লৈ যোৱা হ'ল নেকি তাৰ পৰা? হয় পাপৰি, এই মুহূৰ্তলৈকে কিন্তু মৃতদেহ ইয়াৰ পৰা লৈ যোৱা হোৱা নাই পষ্টমৰ্টেমৰ বাবে, কিয়নো ফৰেঞ্চিকৰ যিটো দল, সেই দলটো যিহেতু ইয়াৰ পৰা ওলাই যোৱা নাই, তেখেতসকলে সমগ্ৰ বিষয়টো চাই আছে, কাৰ আচলতে আঙুলি চাপ আছিল, কোন সেই কোঠাটোত সোমাইছিল, আজি দিনৰ ভাগতে হওক বা কালি নিশাৰ ভাগতে, সেই সকলোখিনি যিহেতু তেখেতসকলে পৰীক্ষা কৰি আছে আৰু ফৰেঞ্চিকৰ দলটো যদি ইয়াৰ পৰা ওলাই যাব, ওলাই যোৱাৰ পাছতহে মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে লৈ যাব বুলি আৰক্ষীৰ সূত্ৰই আমাক জনাইছে। এতিয়া সকলোতকৈ ডাঙৰ কথাটো হৈছে চি চি টিভিও আছে তাতে, গতিকে তাত যদি কোনোবা আহিছিল যোৱা নিশা, যদি কোনোবা আহিছিল সেই কথাও ওলাই পৰিব, কাৰণ চি চি টিভি আছে, দেখিবলৈ পোৱা গৈছে, আমাৰ কেমেৰাত বন্দী হৈছে। দ্বিতীয়তে বিৰিঞ্চি, যদি আমি মহিলাগৰাকীৰ কথা কওঁ, যদি তেওঁ সদায় তেওঁৰ লগত থাকে, গতিকে গোটেই কথাখিনি মহিলাগৰাকীয়ে জানিব যে প্ৰকৃততে হৈছিল কি, আৰু মহিলাগৰাকীৰ ওপৰত সন্দেহো কিন্তু এক প্ৰকাৰ আপুনি নুই কৰিব নোৱাৰে, কাৰণ তেওঁ যিহেতু নমাই আনিছে, গতিকে নমাই আনিছে কি কাৰণ, তেওঁ কৈছে যে তেওঁ ৰক্ষা কৰিবলৈ চেষ্টা কৰিছিল, বচাবলৈ চেষ্টা কৰিছিল বুলিও কৈছে অৱশ্যে, গতিকে গোটেইখিনি কথা তেওঁৰ হাততে থাকিব, তেওঁৱে হয়তো বহু বিশেষভাৱে জানিব, কাৰণ তেওঁ যিহেতু বহুদিন ধৰি এই যুৱতীগৰাকীৰ সৈতে আছিলে, গতিকে যি জানিব তেওঁৱেই জানিব নে কি কয় বিৰিঞ্চি? নিশ্চয় পাপৰি, অতি গুৰুত্বপূৰ্ণ কথা, যিহেতু ইয়াত চি চি টিভি আছে, ইয়াত যি ঘৰৰ গৰাকীয়ে চি চি টিভিৰ ব্যৱস্থা যিহেতু কৰি ৰাখিছে, গতিকে সকলোখিনি কথা পোহৰলৈ আহিব যে ইয়াত আচলতে কোনোবা ৰহস্যজনকভাৱে কোনোবা লোক এই ঘৰটোলৈ সোমাইছিল নেকি, বা সেই ঘৰটোত যদি সোমাইছিল কাৰ ৰুমলৈ গৈছিল, কোন গৈছিল, সেই সকলোখিনি কথা পোহৰলৈ আহিব প্ৰথম অৱস্থাত। আৰু দ্বিতীয়তে যিহেতু মহিলাগৰাকীক সেই যুৱতীগৰাকীয়ে যিহেতু তেওঁ লগত ৰাখিছিল, গতিকে তেওঁ কাৰোবাৰ সৈতে আচলতে কিবা কাজিয়াত লিপ্ত হৈছিল নেকি, বা কাৰোবাৰ সৈতে ফোনত কিবা কাজিয়া লাগিছিল নেকি, এই সকলোখিনি বিষয়েও আচলতে সেই মহিলাগৰাকীয়ে জানিব। সকলোখিনি কথা যিহেতু মহিলাগৰাকীয়ে তেখেতৰ লগত, মহিলাগৰাকীৰ লগত যুৱতীগৰাকীয়ে শ্বেয়াৰ কৰিছিল, গতিকে সেই সকলোখিনি কথা যিহেতু মহিলাগৰাকীয়ে গম পাব। আৰু দেখা পোৱা গৈছিল যে সেই মহিলাগৰাকী থকা অৱস্থাত, এটা অতি আচলতে গুৰুত্বপূৰ্ণ কথা, মহিলাগৰাকী থকা অৱস্থাত যুৱতীগৰাকীয়ে আচলতে কেনেধৰণে আচলতে তেনেধৰণৰ এটা ঘটনা আচলতে সংঘটিত কৰিব পাৰে, সেই তেওঁ কেনেধৰণে আত্মহত্যাৰ দৰে ঘটনা তেওঁ সংঘটিত কৰিব, তেওঁ যিহেতু এটা ৰুমতে তেওঁলোক গোটেই কথাখিনি তেতিয়াহে পোহৰলৈ আহিব যেতিয়া সেই মহিলাগৰাকীক সোধা পোছা কৰি থকা যিহেতু হৈছে, গতিকে বহুখিনি কথা হয়তো মহিলাগৰাকীৰ পৰা জানিব পৰা যাব। মিৰিঞ্চি, ধন্যবাদ জনাইছোঁ। মৃতদেহ এতিয়া তাতেই আছে, মৰণোত্তৰ পৰীক্ষাৰ বাবে লৈ যোৱা হোৱা নাই, আৰক্ষী তাত উপস্থিত হৈছে, ফৰেঞ্চিকৰ দল তাত আছে। আপুনি যিহেতু গোটেইখিনি খবৰ আমাক দি আছে, হয়তো আৰু কিছু সময়ৰ পিছতে বহুখিনি কথা পোহৰলৈ আহিব। এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ বিৰিঞ্চি। পুনৰ কৈছোঁ, এগৰাকী যুৱতী মৃতদেহ উদ্ধাৰ হৈছে, এতিয়ালৈকে সেয়া জানিব পৰা হোৱা নাই হত্যা নে আত্মহত্যা। এগৰাকী মহিলাক আটক কৰা হৈছে, যিগৰাকী মহিলা এই যুৱতীগৰাকীৰ সৈতে থাকে, গতিকে মহিলাগৰাকী থকা অৱস্থাত যুৱতীগৰাকীয়ে কেনেকৈ ৰছী লগাব পাৰে বা ওলমি থাকিব পাৰে, বা তাৰপিছত মহিলাগৰাকীয়ে চেষ্টা কৰিছিল যাতে যুৱতীগৰাকীক ৰক্ষা কৰিব পাৰে, কি কাৰণ থাকিব পাৰে তেওঁলোকৰ মাজত, কি কথা থাকিব পাৰে, এই গোটেইখিনি কথা পোহৰলৈ আহিবলৈ সোধা পোছাৰ অন্তত হয়তো জানিব পৰা যাব। ইতিমধ্যে মহিলাগৰাকীক লৈ যোৱা হৈছে আৰক্ষী থানালৈ।
খবর অব্যাহত রাখিম সময় বিরতি ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল